So this is the first lecture of class 11. So আমি প্ৰথম চেপ্টাৰটো আজি পঢ়িবলৈ গৈ আছোঁ. তো তাৰ আগতে মই কেইটামান ইম্পৰ্টেণ্ট যিটো কথা সেইবোৰ ক'বলৈ বিচাৰিছোঁ, যিবোৰ ইম্পৰ্টেণ্ট টপিক. চ' প্ৰথম কথা হৈছে কি, মই কেনেদৰে পঢ়িব লাগে, কি ষ্ট্ৰেটেজি বনাব লাগে, অলৰেডি মই এটা মোৰ ৰিচেণ্ট যিটো ভিডিঅ' আছে তাত মই কৈছোঁ. চ' সেই ভিডিঅ'টো তোমালোকে চাবা, ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা, পাৰিলে লগৰ লগত শ্বেয়াৰ কৰিবা. চ' তাত মোৰ কৈছিলোঁ যে কেনেকৈ পঢ়িব লাগে, কি কি ষ্ট্ৰেটেজি আছে, আৰু সময়ে সময়ে আমি এইবোৰ কৈ থাকিম. বাট এতিয়া যিটো ডিউ টু দিছ পেণ্ডামিক চিটুৱেশ্যন উই ডণ্ট হেভ এনি আদাৰ অপশ্যন. চ' উই আৰ গোয়িং থ্ৰু দিছ অনলাইন ক্লাছ. কাৰণ এনে ঘৰত বহি থাকিলে নহ'ব, তো কিবা নহয় কিবা এটা শিকিব লাগিব. চ' সেইকাৰণে মই প্ৰথম চেপ্টাৰটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ. তো তাৰ আগতে মই ক'ব বিচাৰিছোঁ যে মাই চেল্ফ ৰূপম কলিতা, এণ্ড ইউ ন' ডেট, এণ্ড আই উইল টিচ ইউ ফিজিক্স, এণ্ড আই এম ৱৰ্কিং এট PDM আমজংকা. চ' গতিকে ফিজিক্সটো হৈছে কি, ষ্টাডি অফ দ্য নেচাৰেল ফেন'মেনা. যিমান তোমাৰ চাৰিওফালে যিবোৰ প্ৰাকৃতিক ঘটনা ঘটে, কি হয় কি নহয়, তাৰ যিটো ষ্টাডি কৰোঁ সেইটোৱে ফিজিক্স. এণ্ড ইট ইজ দ্য মষ্ট ফাণ্ডামেণ্টেল নেচাৰেল ছায়েন্স. ঠিক আছে, এইটো আটাইতকৈ বেছিক যিটো নেচাৰেল ছায়েন্স সেইটো হয় ফিজিক্সত. আৰু ফিজিক্সত তোমাৰ কি হয়, ইট ইজ এ ভেৰি ভাষ্ট এৰিয়া. কিহৰ কাৰণে? কাৰণ তুমি এটা এটমৰ ষ্ট্ৰাকচাৰ সেইটো ডিছকাছ কৰা, আৰু ইউনিভাৰ্ছৰ যিটো বিহেভিয়াৰ সেইটো তুমি ফিজিক্সতে ডিছকাছ কৰা. চ' নিউক্লিয়াছ এটাৰ ছাইজ কিমান? নিউক্লিয়াছৰ ছাইজ হ'ল 10⁻⁻15 মিটাৰ. ঠিক আছে, তো ইমান সৰু ছাইজ, ইমান এটা সৰু যিটো লেংথ সেইটোও আমি ইয়াত ডিছকাছ কৰিম. আৰু যিটো ইউনিভাৰ্ছৰ যিটো ছাইজ, ইউনিভাৰ্ছৰ যিটো লেংথ, কিমান দূৰত আছে আমাৰ পৰা, সেইটো বহুত বেছি. ঠিক আছে, তো দেট ইজ অলছ' ভেৰি হাই, আই থিংক 10⁻14 মিটাৰ অৰ ছামথিং. চ' ইয়াত চোৱা, ইমান ল' ৰেঞ্জৰ পৰা একদম হাই ৰেঞ্জলৈ গোটেইখিনি আমি ইয়াত কভাৰ কৰিম. ঠিক আছে, তো দিছ ল' ৰেঞ্জ ইজ কল্ড মাইক্ৰস্কপিক, এণ্ড দিছ ইজ কল্ড মেক্ৰস্কপিক. যিটো বেছি ডাঙৰ সেইটো মেক্ৰস্কপিক বুলি কোৱা হয়, আৰু এটা হৈছে মাইক্ৰস্কপিক. তো তাৰ কাৰণে বেলেগ বেলেগ ধৰণৰ ফিজিক্স আছে. একেটা ফিজিক্সতে চব এক্সপ্লেইন কৰিব নোৱাৰি. চ' সেইবিলাক আমি লাহে লাহে গম পাই থাকিম. বাট বেছিক কথাটো কি, তোমালোকে যিটো ক্লাছ 10ত পঢ়িছিলা সেইটোৱে ইয়াত হয়, খালি ইয়াত কিছুমান এডভান্স লেভেল. ঠিক আছে, যিবোৰ তুমি তাত পঢ়িছিলা তাত অলপ অলপকৈ পঢ়িছিলা, ইয়াত আমি বেছিকৈ পঢ়িম. কথা সেইটোৱে, বেলেগ একো ডিফাৰেঞ্চ নাই. তো আমি এইবোৰ কথা চাম যে ফিজিক্সটো কি হয়. ফিজিক্সত আমি কি কি ষ্টাডি কৰোঁ? প্ৰপাৰ্টিজ অফ মেটাৰ, হিট, থাৰ্মোডাইনামিক্স, চাউণ্ড, লাইট, এভৰিথিং, ইলেক্ট্ৰিচিটি, মেগনেটিজিম, অ'কে. তো তাৰপিছত ৱেভ, চাউণ্ড, এনিথিং, আৰু তাৰপিছত এটমিক ষ্ট্ৰাকচাৰ. তো এইবোৰ আমি গোটেইখিনি বস্তু ফেন'মেনা ডিছকাছ কৰিম. তো বেছিক থিংটো হ'ল ফিজিক্সৰ যে হাউ ইউনিভাৰ্ছ বিহেভছ, ইউনিভাৰ্ছটো কেনেকৈ বিহেভ কৰি আছে তাৰ ওপৰত আমি যিবোৰ ফেন'মেনা, যিবোৰ কথা ডিছকাছ কৰোঁ সেইটোৱে ফিজিক্স. তোমাৰ চাৰিওফালে যিবোৰ কথা কৈ আছে, এতিয়া মই যে কথা কৈ আছোঁ তুমি কেনেকৈ শুনি আছা, সেইটো ফিজিক্স. ঠিক আছে, তো সেইটো কথা. তো তেতিয়া তোমাৰ থাণ্ডাৰষ্টৰ্ম দিছে, থাণ্ডাৰষ্টৰ্ম দিওঁতে তোমাৰ লাইটিং কিয় হয়, সেইটো এটা ফিজিক্স. তোমাৰ ফেনখন চলি আছে, কিহৰ কাৰণে চলি আছে, ক'ৰ পৰাই পাৱাৰ পাইছে, কেনেকৈ পাইছে, সেইটো এটা ফিজিক্স. চ' এভৰিথিং ইজ ফিজিক্স. ঠিক আছে, চ' আমি পূৰা উইল লাৰ্ণ দ্য ফিজিক্স উইথ ফান, তেতিয়াহে তুমি বেছি বুজি পাবা. আৰু ফিজিক্সত আটাইতকৈ ইম্পৰ্টেণ্ট কথা হৈছে কি, তুমি নিউমেৰিকেলটো জানিব লাগিব. তো নিউমেৰিকেল, প্ৰত্যেকটো চেপ্টাৰত নিউমেৰিকেল থাকিব, আমি নিউমেৰিকেলবোৰ শিকিম. ঠিক আছে, কেতিয়াও আমি মেমৰাইজ নকৰোঁ, আমি কেনেকৈ বস্তুটো এনালাইজ কৰিছোঁ, তাৰ পৰা আমি কেনেকৈ কি কৰিব পাৰোঁ ইন ফিউচাৰ, সেইটো থিংকিং কৰিব লাগিব. হায়াৰ অৰ্ডাৰ স্কিল যিটো কোৱা হয়, হায়াৰ অৰ্ডাৰ থিংকিং স্কিল, হটছ. ঠিক আছে, হটছ বুলি কোৱা হয় হায়াৰ অৰ্ডাৰ থিংকিং স্কিল. সেইটো আমি ডেভেলপ কৰিব লাগিব. এতিয়া তোমালোকে কিহত আছা? লৱাৰ অৰ্ডাৰ থিংকিং স্কিলত আছা. বাট যেতিয়া ফিজিক্স পঢ়িবা বা বেলেগ ছাবজেক্ট পঢ়িবা, তোমালোকে এটা হায়াৰ অৰ্ডাৰ থিংকিং স্কিল ক্ৰিয়েট কৰিব লাগিব. কিয় হ'ল এইটো, কিয় নহ'ল এইটো, তেতিয়াহে তুমি বস্তুটো ইণ্টাৰেষ্ট পাবা. ঠিক আছে, ডাইৰেক্ট যদি অকল মই পঢ়ি যাওঁ, খালি যদি মই নুবুজোঁ, তেতিয়া তোমাৰ ইয়াৰ পৰা ইণ্টাৰেষ্ট নহ'ব. তো মই প্ৰথমতে কওঁ যে আমাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে. তো কুৱেশ্যনৰ ছেটআপটো মই কৈ দিছোঁ যে ফাইনেল ইয়াৰত বা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ যিটো এক্সাম, এইবাৰ সেইটো নহ'ল আনফৰ্চুনেটলি ডিউ টু দিছ পেণ্ডামিক. তো কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে? তো 70 মাৰ্কছ থাকিব তোমালোকৰ. ঠিক আছে, তোমালোকৰ টোটেল মাৰ্কছ থাকিব 70 থিয়ৰী পাৰ্টত, আৰু 30 মাৰ্কছ ক'ত থাকিব? প্ৰেক্টিকেলত. ঠিক আছে, এইটো তোমাৰ থিয়ৰী, দিছ ইজ প্ৰেক্টিকেল. তো প্ৰেক্টিকেল আমি শিকিম. তো থিয়ৰী পাৰ্টত 70 থাকিব আৰু প্ৰেক্টিকেলত 30 থাকিব. তো টোটেল কিমান হৈ গ'ল? 100 মাৰ্কছ থাকিব. অ'কে, তো প্ৰেক্টিকেলতো তোমাৰ বেলেগ বস্তু, তাত তোমাৰ বেলেগকৈ আহিব. তো থিয়ৰীত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে, কি ফৰ্মেটত আহে সেইটো মই কৈছোঁ. তো থিয়ৰীত তোমাৰ কেনেকুৱা ধৰণৰ আহিব? 1 নম্বৰ কুৱেশ্যন, যিটো শ্বৰ্ট কুৱেশ্যন বুলি কয়, 10টা আহিব. এই যিটো ফৰ্মেট ফ'ল' কৰি আছে, দে আৰ ফ'ল'য়িং দিছ ফৰ্মেট. 2 নম্বৰীয়া কুৱেশ্যনো তোমাৰ কেইটা আহে? 10টা আহে. 20 নম্বৰ হ'ল. 3 নম্বৰীয়া কুৱেশ্যন কেইটা আহে? 10টা আহে. 30 হ'ল. ঠিক আছে, তো কিমান হ'ল? 60 হ'ল. তো 5 নম্বৰীয়া কেইটা আহে?
দুটা আহে এনেকুৱা ধৰণৰ ফৰ্মেটত কুৱেশ্যন আহে ঠিক আছে আৰু নহ'লে কেতিয়া 1 নম্বৰীয়া 7টা আহিব পাৰে 3 নম্বৰীয়া অলপ কমাই দিব পাৰে তো তেনেকৈ আহে আৰু মেইনলি 1 2 3 and 5 মাৰ্কছৰ কুৱেশ্যন আহে তো 1 নম্বৰ কুৱেশ্যনবিলাক কি হ'ব তোমাৰ শ্বৰ্ট কুৱেশ্যন হ'ব তো শ্বৰ্ট কুৱেশ্যনবোৰ আমি কেনেকৈ গম পাম যেতিয়া আমি কিতাপখন পঢ়িম তেতিয়া মই কৈছিলোঁ যে প্ৰত্যেকটো বস্তু আমি আণ্ডাৰলাইন কৰি যাব লাগিব যিবোৰ ইম্পৰ্টেণ্ট পাৰ্ট তো আণ্ডাৰলাইন কৰি যাবা তাৰপৰা আমি শ্বৰ্ট কুৱেশ্যনটো চাই ল'ব পাৰিম আৰু চামাৰিবোৰ তুমি চাব পাৰিবা ঠিক আছে আৰু নহয় প্ৰিভিয়াছ ইয়াৰৰ যিবোৰ কুৱেশ্যন পাবা তাৰ পৰা গম পাই যাবা তো শ্বৰ্ট কুৱেশ্যনটো অলপ ভালদৰে চাব লাগে কাৰণ কেতিয়াবা কমন নপৰিব পাৰে চ' খুব ভালদৰে পঢ়িব লাগিব 2 নম্বৰ কুৱেশ্যনত কেনেকুৱা আহে তোমাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন 1+1 এটা ডেফিনেশ্যন দিছে আৰু ডেফিনেশ্যনটো তোমাৰ তাৰ ছাপ'জ দিছে হোৱাট ডু মিন বাই পাৱাৰ এণ্ড ফাইণ্ড আউট ইজ ইউনিট পাৱাৰ মানে কি ক্ষমতা মানে কি আৰু তাৰ ইউনিটটো কি তেনেকুৱা ধৰণৰ কুৱেশ্যন তাত 2 নম্বৰ আহে ঠিক আছে তো তেনেকুৱা ধৰণৰ চিম্পল কুৱেশ্যন আহিব আৰু 3 নম্বৰত মেক্সিমাম তোমাৰ নিউমেৰিকেলছ আহে তো 3 নম্বৰ যিবোৰ কুৱেশ্যন আহিব নিউমেৰিকেলছ চ' নিউমেৰিকেলছ মানে কি যিটো থিয়ৰী তুমি পঢ়িছা তো তাইৰো ক'ত ইউজ হ'ব এনেতো আমি পঢ়ি থকা নাই ক'ৰবাত নহয় ক'ৰবাততো ইউজ হ'ব লাগিব হয়নে নহয় তো সেইটো ক'ত ইউজ হ'ব তো সেইবিলাক বস্তু আমি শিকিম সেইটো হ'ব কি 3 নম্বৰৰ কুৱেশ্যনত তো নিউমেৰিকেলছ আৰু 5 নম্বৰত অলপ তোমাৰ ডিৰাইভেশ্যন টাইপ কুৱেশ্যন আহিব ডাঙৰ অলপ কুৱেশ্যন আহিব ঠিক আছে তো অপশ্যন থাকিব তাৰে তুমি 2টা বা 3টা কৰিব লাগে তো মোৰ টেকনিকটো কেনেকুৱা আমি কেনেকৈ পঢ়িম প্ৰথম চেপ্টাৰটো পঢ়িম চেপ্টাৰত যিকেইটা ইম্পৰ্টেণ্ট টপিক সেইকেইটা আমি কভাৰ কৰিম দেন সেই টপিকটোৰ লগত সেই থিয়ৰিটোৰ লগত ৰিলেটেড নিউমেৰিকেলছখিনি আমি ছল্ভ কৰিম যিটো NCERT ভিতৰত থাকিব তাৰপিছত কিছুমান ইম্পৰ্টেণ্ট বস্তু আমি এক্সাৰচাইজৰ পৰা ছল্ভ কৰিম তো সেইটোৱে ইম্পৰ্টেণ্ট ফৰ বৰ্ড এক্সামছ চ' বৰ্ড এক্সামত সেইখিনি ছাফিচিয়েণ্ট আৰু কেনেকৈ পঢ়িব লাগে মই অলৰেডি মোৰ যিটো প্ৰিভিয়াছ ভিডিঅ' তাত মই কৈ থৈছোঁ ঠিক আছে তো সেনেকৈ কৰিম তো প্ৰথমতে আমি কি কৰিম থিয়ৰী পাৰ্টটো পঢ়িম থিয়ৰী দেন আমি কি কৰিম থিয়ৰীৰ লগত যিটো ৰিলেটেড কি কৰিম নিউমেৰিকেলছ ঠিক আছে নিউমেৰিকেলছটো কৰিম দেন আমি কি কৰিম যিবোৰ এক্সাম্পলছ এইবিলাক কৰিম দেন আমি চামাৰি চাম আৰু কিবা ইম্পৰ্টেণ্ট কুৱেশ্যন কৰিম ক'ৰ পৰা এক্সাৰচাইজৰ পৰা ঠিক আছে এক্সাৰচাইজৰ পৰা আমি কি কৰিম ইম্পৰ্টেণ্ট কুৱেশ্যন তো এইটোৱে মোৰ থিয়ৰী এইটো মোৰ মানে কেনেকৈ তোমাৰ কোৰ্চটো আগবঢ়াম প্ৰথম থিয়ৰী দেন নিউমেৰিকেলছ দেন এক্সাম্পলছ দেন চামাৰি দেন এক্সাৰচাইজ দেখোন চাম ইম্পৰ্টেণ্ট প্ৰব্লেমছ ফ্ৰম দ্য এক্সাৰচাইজ দিছ ইজ ফৰ বৰ্ড এক্সামছ নাও ইফ ইউ ৱান্ট টু প্ৰিপেয়াৰ ফৰ এণ্ট্ৰেঞ্চটো ইম্পৰ্টেণ্ট তাৰ কাৰণে কি জানিব লাগিব এই যেতিয়া থিয়ৰীটো পঢ়িম আমি থিয়ৰীটোৰ ফাণ্ডামেণ্টেল যিবোৰ বেছিক বস্তু সেইবোৰ তুমি জানি থ'ব লাগিব আৰু কিছুমান এডভান্স লেভেল প্ৰব্লেম সেইবিলাক আমি পিছত কৰিম ঠিক আছে প্ৰথমতে আমি কি কৰিম বেছটো বনাই ল'ম এতিয়া ঘৰ এটা বনাই আছা প্ৰথমতে কি তাৰ কি বেছটো বনাই ল'ব লাগিব ন বেছটো যদি নবনাই তুমি বিল্ডিংটো বনাই থাকা এনেকৈ ডাঙৰকৈ তো কি ভাঙি যাব বেছটো যদি কমজুৰি হয় তো বেছটো প্ৰথম ষ্ট্ৰং বনাব লাগিব ঠিক আছে তো বেছটো আমি প্ৰথমতে ষ্ট্ৰং বনাই ল'ম তো সেইটো কৰিম আমি NCERT টেক্সটবুকৰ সহায়ত ঠিক আছে দেন উইল ডিছকাছ দ্য হায়াৰ লেভেল নিউমেৰিকেলছ হায়াৰ লেভেল প্ৰব্লেমছ ফৰ দ্য এণ্ট্ৰেঞ্চ এক্সাম ঠিক আছে তো আমি আজি যিটো চেপ্টাৰ সেইটো চেপ্টাৰ মই কৈ দিছোঁ যে কি হ'ব চেপ্টাৰটোৰ নাম হ'ল কি ফিজিকেল ৱৰ্ল্ড তো এই চেপ্টাৰটোৰ পৰা কিমান মাৰ্কছ আহিব মেক্সিমাম অনলি 2 মাৰ্কছ আহিব পাৰে বেছি নাহে অনলি 2 মাৰ্কছ আহে ঠিক আছে বাট এই চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট এই চেপ্টাৰত কোৱা হৈছে হোৱাট ইজ ফিজিক্স হোৱাট ইজ চায়েন্স ঠিক আছে হোৱাট আৰ দ্য ফাণ্ডামেণ্টেল ফ'ৰ্চ হাউ ফিজিক্স ডেভেলপড হোৱাট আৰ দ্য ডিফাৰেণ্ট কাইণ্ড অফ ফিজিক্স চ' এইবিলাক বস্তু আমি শিকিম যে ফিজিক্সটো কি হয় কেনেকৈ তোমাৰ আহিলে প্ৰথমতে কাৰ ফিজিক্স নিউটনৰ ফিজিক্স আছিলে দেন ডেট ইজ মডিফাইড বাই আইনষ্টাইন তাৰ আইনষ্টাইনৰ ফিজিক্স আহিলে তো সেইবোৰ বস্তু আমি ডিছকাছ কৰিম যে কি হ'ব পাৰে তাৰ ইম্পৰ্টেণ্ট পাৰ্টবিলাক ঠিক আছে চ' এই চেপ্টাৰটো আমি ডিছকাছ কৰিম অ'কে থেংক ইউ So welcome to our first class of class 11 and I hope that you have watched my last video that is made for class 11 how to prepare and what is the importance of class 11 so ami aji pohibo goi asu tumar chapter 1 to chapter 1 tur naam hoise physical world okay to basically ei chapter tut ki koa hoise je physics mane ki কাৰণ আমি ফিজিক্স পঢ়িব গৈ আছোঁ চ' তাৰ আগতে জানিব লাগিব যে ফিজিক্স মানে কি হয় তো সেইটো বস্তুৱে এই চেপ্টাৰটোত বুজোৱা হৈছে যে ফিজিক্স কেনেকুৱা ধৰণৰ কি ধৰণৰ বেলেগ বেলেগ পাৰ্টছ আছে ফিজিক্সত আমি কি শিকিম তো সেইবোৰ কথাই কোৱা হৈছে তো এই চেপ্টাৰটোৰ পৰা বেছি মাৰ্কছ নাহে 2 মাৰ্কছ মান আহে বাট ফিজিক্স মানে কি ফিজিক্স ফৰ ফেন'মেনাবোৰ কি সেইবোৰ কিন্তু জানিব লাগিব তো সেইকাৰণে এই চেপ্টাৰটো ইম্পৰ্টেণ্ট তো প্ৰথমতে ফিজিক্স জনাৰ আগতে আমি জানিব লাগিব হোৱাট ইজ চায়েন্স কাৰণ চায়েন্স physics is a part of the science তো science মানে কি
that is originated from Latin verb এটা লেটিন শব্দৰ পৰা আহিছিলে যেটো নাম হৈছে সাইন্টিয়া আৰু সাইন্টিয়াৰ মিনিং হৈছিলে টু নো তাৰ মানে কিবা জানিবলে বা জনাটো হেতুৱে হৈছে সায়েন্স ঠিক আছে তো সায়েন্স ইজ এ সিস্টেমেটিক attempt to understand natural phenomena in as much detail and depth as possible তাৰ মানে সায়েন্স এনেকুৱা এটা বস্তু যেটো তুমি সিস্টেমেটিকলি স্টাডি কৰিব লাগিব সিস্টেমেটিকলি attempt কৰিব লাগিব টু আন্ডাৰষ্টেণ্ড দ্য নেচাৰেল ফেনোমেনা তাৰ মানে আমাৰ চাৰিওফালে যিবোৰ প্ৰাকৃতিক পৰিঘটনা হৈছে তাৰ যেটো সিস্টেমেটিক স্টাডি যিমান ডেপথলৈ যাব পাৰি পসিবল হয় তাৰ যেটো স্টাডি বাট ইন এ সিস্টেমেটিক ওয়ে এনে যেতে নহয় বাট এটা সিস্টেমেটিক এটা পাৰ্টিকুলাৰ ওয়েত যেটো আমি স্টাডি কৰো নেচাৰেল ফেনোমেনা হেতু হৈছে সায়েন্স তো সায়েন্স ইজ এক্সপ্লোৰিং এক্সপেৰিমেন্টিং এণ্ড প্ৰেডিক্টিং তো সায়েন্সৰ মেইন কাম হৈছে কিহৰ কাৰণে বস্তুবোৰ হৈছে সেইবোৰ এক্সপ্লোৰ কৰা তাৰপিছত তাক এক্সপেৰিমেন্ট কৰা ঠিক আছে যিবোৰ এক্সপেৰিমেন্ট আমি কৰি থাকো এণ্ড প্ৰেডিক্টিং কিবা বস্তু এটা প্ৰেডিক্ট কৰা ঠিক আছে তো হেতুৱে হৈছে সায়েন্স হোৱাট উই সি এৰাউণ্ড আছ যিবোৰ আমি চাৰিওফালে আমাৰ দেখা পাওঁ তাৰ ওপৰত ভিত্তি কৰি ঠিক আছে সো দিস ইজ দ্য ডেফিনেশ্যন অফ সায়েন্স নাও লেটস মুভ টু দ্য ফিজিক্স তো ফিজিক্স তোমাৰ কি হয় Physics is a basic discipline in the category of natural sciences, which also includes other disciplines like chemistry and biology. So, natural science tomar ki ase? Chemistry ase, biology ase, and physics ase. But physics is the most fundamental discipline in the category of natural science. Natural science er category tar ataitকৈ fundamental discipline hetu hoise physics. ঠিক আছে তো কেমিষ্ট্ৰি আৰু বায়োলজি তোমালোকে গম পাবা যে কেমিষ্ট্ৰিত আমি কি শিকো আৰু বায়োলজিত কি শিকো আমি ইয়াত সাম ফিজিক্সৰ বিষয় The physics, this word actually comes from a Greek word and meaning is nature. The nature meaning thoka eta Greek word eta asile tar meaning nature hi tar pora ei physics word to ahisile. Now what is physics? A study of the basic law of nature and their manifestation in different natural phenomena. Etia jibur nature or jibur law he tar bikhoy jodi study koru aru hi natural law bila kunbur natural phenomena kunbur prakitik porighotona ইউজ হৈছে বা কোনবোৰ পাৰিগিৰ পৰিঘটনাৰ পৰা গম পোৱা গৈছে বা ক'ত এপ্লিকেবল হয় তাৰ বিষয়ে য'ত ষ্টাডি কৰা হয় হেতুৱে হৈছে কি ফিজিক্স ঠিক আছে যেনেকৈ তোমাৰ নিউটনছ যিটো ল নিউটনে তোমাৰ কি হৈছিল গছৰ তলত বহি আছিল তাৰ পিছত কি হৈ গ'ল আপেলটো পৰি গ'ল তাৰ পৰতে গম পালে যে এইটো এটা নেচাৰেল ল যে সকলো বস্তু তোমাৰ কি হ'ব আৰ্থৰ ফালে আহিব এইটো কি বুলি কোৱা হয় গ্ৰেভিটেশ্যনেল ল ঠিক আছে তো তেনেকুৱা বহুত ধৰণৰ ল আছে সেইবোৰক কোৱা হয় লছ অফ নেচাৰ আৰু তাৰ বিষয়ে যদি ষ্টাডি কৰা হয় এইটো হৈছে কি ফিজিক্স The physics or study দুটা ডোমেইন আছে এটা হৈছে কি ম্যাক্রোস্কোপিক বুলি কোৱা হয় আৰু এটা মাইক্ৰোস্কোপিক অসমীয়াত কি কোৱা হয় ম্যাক্ৰোস্কোপিক মিন লাৰ্জ স্কেল আৰু মাইক্ৰোস্কোপিক মিন স্মল স্কেল যিবোৰ সৰু সৰু পাৰ্টিকল সৰু স্কেলৰ যিবোৰ পাৰ্টিকল যেনেকৈ তুমি ইলেক্ট্ৰন দেখা পোৱা প্ৰটন দেখা পোৱা নেকি দেখা নোপোৱা তো সিহঁতৰ বহুত সৰু সৰু হয় তো সেইবোৰৰ বিষয়ে যদি ষ্টাডি কৰা হয় সেইবোৰক কয় মাইক্ৰোস্কোপিক আৰু যিবোৰ ডাঙৰ বস্তু যিবোৰ আমি নৰ্মেল লাইফত যিবোৰ ইউজ কৰি আছো ঠিক আছে যিবোৰ নৰ্মেল লাইফত যিবোৰ ফিজিক্স ইউজ কৰি আছো সেইবোৰ কোৱা হয় ম্যাক্ৰোস্কোপিক তো আমি চাম যে ম্যাক্ৰোস্কোপিক কোনটো হয় আৰু মাইক্ৰোস্কোপিক কোনটো হয় তো ম্যাক্ৰোস্কোপিক বিলাক কোনবিলাক যিবোৰ ফেনোমেনা লেবৰেটৰী যিবোৰ এক্সপেৰিমেন্ট কৰি থাকো আমি নৰ্মেলি যিবোৰ লেবৰেটৰীত কৰো সেইবোৰ হৈছে ম্যাক্ৰোস্কোপিক ফেনোমেনা টেৰেষ্ট্ৰিয়েল ফেনোমেনা যিবোৰ আৰ্থত হৈ থাকে বা আৰ্থৰ বাহিৰত হৈ থাকে সেইবোৰ টেৰেষ্ট্ৰিয়েল এষ্ট্ৰোনমিক্যাল স্কেল যিবোৰ আমি এষ্ট্ৰোনমিক্যাল যিবোৰ ইউনিভাৰ্সৰ কথা আমি যদি ষ্টাডি কৰো সেইটো এটা ভাল মানে ইন্টাৰেষ্টিং যেটো ৰিসেন্টলি এটা কি হৈ গৈছিল সূৰ্য গ্ৰহণ এটা হৈ গৈছিল সেইবিলাক বিষয় যদি ষ্টাডি কৰা হয় বা যি কৰা হয় সেইবোৰ হৈছে কি মাইক্ৰোস্কোপিক লেভেলত কৰা হয় তো এতিয়া মাইক্ৰোস্কোপিকত তোমাৰ কি কি ধৰে এটমিক মলিকুলাৰ এণ্ড নিউক্লিয়াৰ ফেনোমেনা আৰু মাইক্ৰোস্কোপিকত কি ধৰা হয় ফেনোমেনা এট লেবৰেটৰী টেৰেষ্ট্ৰিয়েল এণ্ড এষ্ট্ৰোনমিক্যাল তো যিবোৰ লেবৰেটৰীত ঘটে এষ্ট্ৰোনমিক্যাল যিবোৰ বস্তু ইউনিভাৰ্সত যিবোৰ লাৰ্জ স্কেলত ডাঙৰ ডাঙৰ স্কেলত ঘটে সেইবোৰ মাইক্ৰোস্কোপিক আৰু যিবোৰ সৰু যেনেকৈ এটমিক মলিকুল নিউক্লিয়াৰ সেইবোৰ ফেনোমেনা কি হয় মাইক্ৰোস্কোপিক বুলি কোৱা হয় এটা মাইক্ৰোস্কোপিকত কি পৰে ক্লাসিক্যাল ফিজিক্সটো তোমাৰ কি হয় মাইক্ৰোস্কোপিকত পৰে ক্লাসিক্যাল ফিজিক্স ডিলছ উইথ দ্য মেইনলি মাইক্ৰোস্কোপিক ফেনোমেনা ঠিক আছে যেটো ফিজিক্সৰ দুটা পাৰ্ট আছে ক্লাসিক্যাল ফিজিক্স আৰু কোৱান্টাম ফিজিক্স সো ক্লাসিক্যাল যেটো হয় এটো মাইক্ৰোস্কোপিক ফেনোমেনাবোৰ পৰে তাত কি আহিব মেকানিক্স আহিব তো ফাৰ্স্ট ইয়াৰত আমি বেসিক্যালি মেকানিক্সটো পঢ়িম তো তাত কি আহিব নিউটনছ ল আহিব লছ অফ গ্ৰেভিটেশ্যন আহিব জেনেৰেল সিস্টেম অফ পাৰ্টিকলছ তো সেইবিলাক আমি য'ত পঢ়িম সেইটো কয় মেকানিক্স আৰু এটো কাৰ পাৰ্ট ক্লাসিক্যাল ফিজিক্সৰ পাৰ্ট আৰু ক্লাসিক্যাল ফিজিক্সটো ক'ত পৰে মাইক্ৰোস্কোপিক ফেনোমেনাত পৰে তো আৰু আছে ক্লাসিক্যাল ফিজিক্স হৈছে ইলেক্ট্ৰোডাইনামিক্স মানে কি ইলেক্ট্ৰিক এণ্ড ম্যাগনেটিক ফেনোমেনা এছ'চিয়েটেড উইথ চাৰ্জ এণ্ড ম্যাগনেটিক বডিজ চাৰ্জ পাৰ্টিকল কিছুমান থাকে যাৰ ম্যাগনেটিক প্ৰপাৰ্টি চাৰ্জ প্ৰপাৰ্টি তাৰ বিষয়ে যদি ষ্টাডি কৰা হয় সেইটো কয় ইলেক্ট্ৰোডাইনামিক্সটো আমাক ক্লাছ 11ত নালাগে আমাক এটো ক'ত লাগিব ক্লাছ 12ত লাগিব
আৰু হৈছে কি অপটিক্স অপটিক্স মানে কি ডিলছ উইথ দ্য ফেনমেনা ইনভলভিং লাইট লাইটটো সদায় দেখি আছা তুমি লাইটৰ চ'ৰ্চ বহুত বেলেগ হ'ব পাৰে সেই লাইটৰ বিষয়ে যদি ষ্টাডি কৰা হয় টেলিস্কোপ মাইক্ৰস্কোপ এইবিলাক যদি লাইটৰ ফেনমেনা যদি ষ্টাডি কৰে তাক কি কোৱা হয় অপটিক্সত পঢ়া হয় ঠিক আছে এইটো তোমাৰ ছেকেণ্ড ইয়াৰত লাগিব ইয়াত ফাৰ্ষ্ট ইয়াৰত নালাগে দেন ক্লাছিকেল ফিজিক্সত কি আছে থাৰ্মোডাইনামিক্স তো থাৰ্মোডাইনামিক্স মানে কি চেঞ্জেছ ইন ইণ্টাৰনেল এনাৰ্জি টেম্পাৰেচাৰ এন্ট্ৰপি এটচেট্ৰা চিষ্টেম থ্ৰু এক্সটাৰ্নেল ৱৰ্ক এণ্ড ট্ৰেন্সফাৰ অফ ৱৰ্ক ক্লাছিকেল ফিজিক্সত কি হৈছিলে বস্তু এটাৰ যিটো মোশ্যন সেইটো হোল মোশ্যনটো ধৰা হৈছিলে কিন্তু ইয়াত তোমাৰ থাৰ্মোডাইনামিক্সত গোটেই বস্তুটোৰ হোল মোশ্যন ধৰা নহয় ইয়াত তাৰ ভিতৰত কি ঘটি আছে তাৰ ভিতৰত ইণ্টাৰনেল এনাৰ্জি কেনেকৈ চেঞ্জ হৈ আছে ঠিক আছে তুমি যদি বাহিৰৰ পৰা কিবা এটা ৱৰ্ক দিছা বা হিট যদি তুমি ট্ৰেন্সফাৰ কৰিছা তাৰ ভিতৰত কি চেঞ্জ হৈছে ইণ্টাৰনেল এনাৰ্জি বা টেম্পাৰেচাৰ বা এন্ট্ৰপি তো সেইবিলাক আমি চাম তাৰ বিষয়ে যদি ষ্টাডি কৰা হয় এইটো কোৱা হয় থাৰ্মোডাইনামিক্স চ' অল দিজ আৰ পাৰ্ট অফ দ্য ক্লাছিকেল ফিজিক্স এণ্ড পাৰ্ট অফ দ্য মেক্ৰস্কোপিক ঠিক আছে ডমেইন তো এইবোৰ মেক্ৰস্কোপিকৰ কথা নাও লেটছ মুভ টু দ্য মাইক্ৰস্কোপিক তো মাইক্ৰস্কোপিক মানে কি আগতে কৈছিলোঁ যিবোৰ তুমি এটমিক স্কেলত মানে ষ্টাডি কৰা হয় মানে ল' স্কেলত তো ইয়াত কি হৈছে ডিলছ উইথ দ্য কনষ্টিটিউশ্যন এণ্ড ষ্ট্ৰাকচাৰ অফ মেটাৰ অফ মিনিট স্কেল অফ এটমছ এণ্ড নিউক্লিয়াৰ এণ্ড দেয়াৰ ইণ্টাৰেকশ্যন যিবোৰ এটম মানে গম পাইছা যে পৰমাণু বা নিউক্লি সেইবোৰৰ বিষয়ে বা সিহঁতৰ ইণ্টাৰেকশ্যনবোৰ ক'ত কৰে সেইবোৰৰ বিষয়ে য'ত ডিছকাছ কৰা সেইবোৰ কি হয় মেক্ৰস্কোপিক ডমেইন অফ ফিজিক্স ঠিক আছে বাট ওৱান ভেৰি ইম্পৰ্টেণ্ট থিং ইজ ডেট দিছ মাইক্ৰস্কোপিক যিবোৰ ফেনমেনা আৰু মেক্ৰস্কোপিক যিটো ফেনমেনা মেক্ৰস্কোপিক মানে কি লাৰ্জ স্কেল ডাঙৰ বস্তুবিলাকৰ দুইটাৰে কিন্তু ফেনমেনা বেলেগ বেলেগ হয় দুইটাৰ প্ৰপাৰ্টি বেলেগ বেলেগ হয় চ' ক্লাছিকেল ফিজিক্সটো ক'ৰ কাৰণে আছিলে মেক্ৰস্কোপিকৰ কাৰণে আছিলে তো ক্লাছিকেল ফিজিক্সৰ যিটো সেইটো এই মাইক্ৰস্কোপিক যিটো ফেনমেনা যিটো মাইক্ৰস্কোপিক ফেনমেনা সেইবোৰ সি এক্সপ্লেইন কৰিব নোৱাৰে চ' দেয়াৰ ফৰ উই হেভ টু ডেভেলপ এ নিউ ফিজিক্স ডেট ইজ কল্ড কোৱাণ্টাম ফিজিক্স ত' তোমালোকে নাম শুনিছা চাগে সেই কোৱাণ্টাম ফিজিক্স তো কোৱাণ্টাম ফিজিক্সত কি কৰা হয় অনলি মাইক্ৰস্কোপিক ফেনমেনা তেওঁলোকৰ বিহেভিয়াৰ তেওঁলোকৰ প্ৰপাৰ্টিজ অল দিছ থিংছ আৰ ডিছকাছড ইন দ্য কোৱাণ্টাম ফিজিক্স okay so there are two kind of physics one is classical physics that is Newtonian physics and one is quantum physics okay তো দুইটা বস্তু গম পালা ক্লিয়াৰ হ'ল এটা হৈছে মেক্ৰস্কোপিক এটা হৈছে মাইক্ৰস্কোপিক ওকে তো ফিজিক্স ইয়াৰ পৰা ফাইনেলি কি গম পালোঁ আমি মাইক্ৰস্কোপিক লেভেলত যিবোৰ ষ্টাডি কৰোঁ সিহঁতৰ লেংথ কিমান যিটো সিহঁতৰ স্কেল কিমান এতিয়া ইলেক্ট্ৰন প্ৰটন এটম সেইবিলাক আমি ডিছকাছ কৰোঁ তো ইহঁতৰ এটা নিউক্লিয়াছৰ তোমাৰ কিমান হয় ৰেডিয়াছ 10⁻15 মিটাৰ বা চাইজটো 10⁻14 তো গতিকে তাৰ স্কেলটো কিমান স্মল চোৱা 10⁻14 মিটাৰ কিমান স্মল হ'ব পাৰে ঠিক আছে তো সেইটো আমি ষ্টাডি কৰোঁ ফিজিক্সত আকৌ আমি কি কৈছোঁ মেক্ৰস্কোপিক লেভেলত কি ষ্টাডি কৰোঁ আমি এষ্ট্ৰনমিকেল ফেনমেনাবিলাক ষ্টাডি কৰোঁ ইউনিভাৰ্ছৰ কথা ষ্টাডি কৰোঁ গেলেক্সিৰ কথা ষ্টাডি কৰোঁ তো সিহঁতৰ যিটো স্কেল কিমান 10⁻26 মিটাৰ যিটো লেংথ স্কেল ইমান ডাঙৰ 10⁻26টো কি বহুত ডাঙৰ কোৱান্টিটি কেইটা শূন্য আছে 26টা শূন্য আছে একৰ পিছত এণ্ড ইয়াত তোমাৰ কি 10⁻14 এইটো বহুত সৰু ঠিক আছে 10⁻14টো বহুত সৰু 10⁻1 মানে কিমান আছিলে 0.1 ঠিক আছে 10⁻2 মানে কিমান আছিলে 0.01 বহুত সৰু তো 10⁻14 মানে কিমান হ'ব গম পাই যাবা আৰু ইয়াত তোমাৰ কি 10⁻26 এইটো বহুত ডাঙৰ স্কেল তাৰ মানে কি গম পালা দুইটা লেংথ স্কেল এটা হৈছে হায়াৰ হিউজ স্কেল আৰু এটা হৈছে কি ল' স্কেল এইটো ল' স্কেল তো দুইটাৰ মাজত ডিফাৰেঞ্চ কিমান 10⁻40 অৰ্ডাৰ্ছ তো ইমান ডিফাৰেঞ্চ দেখিছা তো ফিজিক্সত আমি কি কৰিছোঁ ইমান লাৰ্জ স্কেল এটা একদম স্মল স্কেল আৰু এটা পুৰা হিউজ স্কেল গোটেইখিনি আমি ষ্টাডি কৰোঁ তো সেইকাৰণে এইটো এটা কি বহুত ভাষ্ট এৰিয়া ফিজিক্স ইজ এ ভেৰি ভাষ্ট ছাবজেক্ট ঠিক আছে চ' টাইম স্কেলটো কেনেকৈ আমি গম পাম যদি লেংথটো তুমি ভেলচিটি অফ লাইটেৰে ডিভাইড কৰি দিয়া ঠিক আছে তাক আমি টাইম পাই যাম যেনেকৈ টাইম মানে কি লেংথ বাই ভেলচিটি তো তেতিয়া টাইম স্কেল কিমান হ'ব এটা 10⁻22 ছেকেণ্ড আৰু এটা 10⁻18 ছেকেণ্ড তো ইয়াৰ ৰেঞ্জটো দেখিছে কিমান দীঘল গতিকে মাছটো কেনেকৈ গম পাবা ইলেক্ট্ৰনৰ বিষয়ে যেতিয়া কৰিছা ক'ত ষ্টাডি কৰিছা মাইক্ৰস্কোপিক লেভেলত তো ইলেক্ট্ৰনৰ মাছ কিমান এপ্ৰক্সিমেটলি 10⁻30 কেজি এপ্ৰক্সিমেটলি আৰু ইউনিভাৰ্ছৰ যিটো অবজাৰ্ভেবল কোৱান্টিটি বা ইউনিভাৰ্ছ তাৰ মাছ কিমান হয় যিমান জানো আমি 10⁻56 কেজি ঠিক আছে তো চোৱা ইহঁতৰ ৰেঞ্জটো মাছ স্কেলতো বহুত ডাঙৰ ৰেঞ্জ একদম সৰুৰ পৰা ডাঙৰ লৈ গৈছে টাইম স্কেলটো সৰুৰ পৰা ডাঙৰ লৈ গৈছে তো ফিজিক্সটো কি এটা ভাষ্ট এৰিয়া তো চব আমি ইয়াত ষ্টাডি কৰিম ঠিক আছে চ' গোটেইখিনি ষ্টাডি কৰিব লাগিব আৰু যিটো টেৰেষ্ট্ৰিয়েল ফেনমেনা এই ৰেঞ্জখিনি কি থাকে সি মাজত থাকে ঠিক আছে টেৰেষ্ট্ৰিয়েল মানে যিটো আৰ্থত যিবোৰ ফেনমেনা হয়
তো ডেটছ অল এবাউট দ্য ফিজিক্স এয়াই আছিলে ফিজিক্স এয়াই বস্তু আমি ষ্টাডি কৰিব গৈ আছোঁ তো এইখিনি বস্তু আছিলে ফাৰ্ষ্ট চেপ্টাৰৰ আৰু কিছুমান বস্তু আছে ফাৰ্ষ্ট চেপ্টাৰ যিটো আমি নেক্সট ক্লাছত ষ্টাডি কৰিম তো মেইনলি আজি আমি কি শিকিলোঁ প্ৰথম শিকিলোঁ ফিজিক্স ক'ৰ পৰা আহিছে আটাইতকৈ ফাণ্ডামেণ্টেল নেচাৰেল চায়েন্স ফিজিক্স মানে কি ফিজিক্সৰ দুটা ডমেইন থাকে এটা হৈছে মাইক্ৰস্কোপিক এটা হৈছে মাইক্ৰস্কোপিক মানে কি তোমাৰ একদম সৰু বস্তু য'ত ষ্টাডি কৰোঁ এটমিক স্কেল মাইক্ৰস্কোপিক মানে কি যিটো ডাঙৰ স্কেলত ষ্টাডি কৰোঁ ইউনিভাৰ্ছৰ কথা ষ্টাডি কৰোঁ বা ক্লাছিকেল ফিজিক্স সেইবোৰ মাইক্ৰস্কোপিকৰ বস্তু আৰু ক্লাছিকেল ফিজিক্সে মাইক্ৰস্কোপিকটো বুজাব নোৱাৰে তো মাইক্ৰস্কোপিক কাৰণে কি লাগিব আমাক কোৱাণ্টাম ফিজিক্স লাগিব ঠিক আছে চ' ফিজিক্স কেন বি ষ্টাডিড ফ্ৰম ভেৰি ল' স্কেল ভেৰি স্মল স্কেল টু হাই স্কেল ঠিক আছে থেংক ইউ